Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। মাছ নিশা কুকুৰবোৰে ভুকি আছিল। The dogs were barking at midnight. মাছ নিশা কুকুৰবোৰে ভুকি আছিল। The dogs were barking at midnight. মই তোমাক এনে ভাল কাম কৰাত বাধা নিদিওঁ। I will not hinder you from doing just good deeds. মই তোমাক এনে ভাল কাম কৰাত বাধা নিদিওঁ। I will not hinder you from doing just good deeds. কোনো আঘাত নোহোৱাকৈ সি চিঞৰিবলৈ ধৰিলে। He started screaming without hurt. কোনো আঘাত নোহোৱাকৈ সি চিঞৰিবলৈ ধৰিলে। He started screaming without hurt. তাই তাৰ প্ৰেম পত্ৰখন ফালি পেলালে। She tore his love letter. তাই তাৰ প্ৰেম পত্ৰখন ফালি পেলালে। She tore his love letter. বেছিভাগ মানুহে ৰাতিপুৱা হোৱাৰ লগে লগে খোজ কাঢ়িবলৈ ওলাই যায়। Most people go for walking at the crack of dawn. বেছিভাগ মানুহে ৰাতিপুৱা হোৱাৰ লগে লগে খোজ কাঢ়িবলৈ ওলাই যায়। Most people go for walking at the crack of dawn. গধূলি হোৱাৰ পিছত আমাক ঘৰৰ পৰা বাহিৰলৈ ওলাই যাবলৈ দিয়া নহয়। We are not allowed to leave the house after dark. গধূলি হোৱাৰ পিছত আমাক ঘৰৰ পৰা বাহিৰলৈ ওলাই যাবলৈ দিয়া নহয়। We are not allowed to leave the house after dark. আমি অলপ সময়ৰ পিছত ইয়াৰ পৰা যাব লাগিব। We have to leave here in a little while. আমি অলপ সময়ৰ পিছত ইয়াৰ পৰা যাব লাগিব। We have to leave here in a little while. আপুনি প্ৰায় 15 মিনিটমান ধৰি তাইৰ ফালে চাই আছে। You have been staring at her for almost a quarter of an hour. আপুনি প্ৰায় 15 মিনিটমান ধৰি তাইৰ ফালে চাই আছে। You have been staring at her for almost a quarter of an hour. আজিকালি মোৰ বহুত জটিল সময় চলি আছে। These days I'm having a tough time. আজিকালি মোৰ বহুত জটিল সময় চলি আছে। These days I'm having a tough time. সময় শেষ হোৱাৰ বাবে শেষৰ 3টা প্ৰশ্ন মই কৰিব নোৱাৰিলোঁ। I could not do the last 3 questions because I ran out of time. সময় শেষ হোৱাৰ বাবে শেষৰ 3টা প্ৰশ্ন মই কৰিব নোৱাৰিলোঁ। I could not do the last 3 questions because I ran out of time. তেওঁ সময় শেষ হোৱাৰ আগতেই নিজৰ সকলো কাম সমাপ্ত কৰিবলৈ সক্ষম হ'ল। He managed to beat the clock and finished all his work. তেওঁ সময় শেষ হোৱাৰ আগতেই নিজৰ সকলো কাম সমাপ্ত কৰিবলৈ সক্ষম হ'ল। He managed to beat the clock and finished all his work. গধূলি হোৱাৰ লগে লগে চৰাইবোৰে নিজৰ বাহলৈ উভতি যায়। At dusk the bird returned to its nest. গধূলি হোৱাৰ লগে লগে চৰাইবোৰে নিজৰ বাহলৈ উভতি যায়। At dusk the bird returned to its nest. ঠিক 12 বজা দুপৰীয়াৰ সময়। Exactly 12 o'clock is noon time. ঠিক 12 বজা দুপৰীয়াৰ সময়। Exactly 12 o'clock is noon time.
আৰু এনে ধৰণৰ নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক